পদ মতে অবদতি আৱে শুনি বিদুৰ বলে লন্ত হতে পুন দক্ষ কনিষ্ঠুৰ ভৈলা মংগল বেঘ তুমি প্ৰজাপতি হুৱে নহে গুণে চোৱাই আপোনাক প্ৰতি শিৱ হেন নামৰ সিমান জানিলাও অবিচাৰে শংকৰ কৌ পূৰ্বতে নিন্দিলা ইটোহে যেতো শিৱ হেন নাম দুতয় অক্ষৰ অকস্মাতে স্মৰিলে উদ্ধাৰ পুৰুষৰ আনত শুনিয়া কদাচিত মৰিলা নহিবা ভ্ৰমত শিৱ নাম উচৰিলা তথাপিতো তাৰ হব পাতক হৰয় শিৱ নাম অগ্নি পাপ তিন কদহয় নাপেক্ষয়ৱান ধৰ্ম কৰ্ম নিয়ম শিৱ বলে আন্তালে দহয় পাতে কক চতুৰ্দশ ভুৱন যাহাৰ আজ্ঞা বখ তৰে পাতে কেও যাৰ হনে শুদ্ধ যখ হেন ঈশ্বৰত তুমি দুহ আচৰিলাও আপোনাৰ দুৰ্যখ আপুনি প্ৰকাশিলা বিপ্ৰ হৈয়া কৰা নিজ ব্ৰহ্ম কবিদেশ ইহাকে সুমৰি ন সন্দেহ মূৰ ক্লেশ যিটো শংকৰৰ পদ পংকজ যুগল হেৱে ৰাতি দিনে মহামহন্ত সকল পদ্ম মধু লোভে যেন নচাৰে ভ্ৰমৰ মহন্ত বৰ মন হেহি পতন্তৰ শংকৰৰ পদ যুগ প্ৰফুল্ল পংকজ তাতে মহন্তৰ মন ভ্ৰমৰা সহজ ব্ৰহ্মানন্দ হুক মধুধৰে অপযন্ত্ৰ সেহি কামনায়েনেৰে কদাপিয়ে কান্ত যাহাৰ হেৱাত পুৰে পুৰুষৰ মন আধে কৰ্ম অৰ্থ আদে চাৰে প্ৰয়োজন এন বিচ্ছ বন্ধু শংকৰক কৰা দ্ৰোহ নজানে ব্ৰহ্মাক ভৈলা তুমি মহামোহ আৰু ক্ষমিও কদক্ষ কথা বিপৰীত কৃষ্ণ শংকৰৰ দুখ আন লোকে অবিদিত নাম মাত্ৰ শিৱ স্বৰূ কত মংগল মাথাত ধৰন্ত ঘূৰ জতাৰ পতাল এ ৰাম হৰি ৰত ভস্ম অস্থিময় অলংকাৰ লগত ভ্ৰময় ভূত প্ৰমথয় পাৰ
ইহ বৰ শস্য দুখত মুখ সন্দেহ এবেশে জানিল হৱে লোক সমজাতে ব্ৰহ্মা ইন্দ্ৰ চন্দ্ৰ আদি যত দেৱগণ শংকৰ কণ জানন্ত ইমত দুৰ্জন অনাচাৰী ভৱ হেন যদি জানিলন্ত তেবে কেন শংকৰ কওঁ আজিও হেৱন্ত যাৰ পদ পংকজৰ ঢলে নিহালন্ত পৰমৱাদৰে হিৰে নিৰ্মল ধৰন্ত যিটো শংকৰৰ পদ পংকজত পৰি পৰে তুতে নতি হেৱে দুই কৰ জৰি হৰক আৰাধি নজানিয়া ভৈলা নষ্ট নভৈলা কেৱলে জানি তুমি মাত্ৰ ভস্ত্ৰ শংকৰক হেবি ভৈলা হবে উপতিত তুমি কি ৰহিলা নিন্দি ভৈলা শুদ্ধ চিত্ৰ কহোঁ আৰু ধৰ্ম তত্ত্ব কৰে নিৰূপণ অনেও দক্ষ দে জয় আমাৰ বচন জগতৰ নাথ ভৱ ধৰ্মৰ পালক সেইটো শংকৰৰ যিটো বাছৰে দ্ৰোহক তেতিক্ষণে তাৰ দুষ্ট জিভাক দিব ভাল মন্দ বিচাৰ তাহাক নকৰিব যদ্যপি সমৰ্থ নোহি জিভা কাটিবা কওঁ কৰ্ণত আঙ্গুলি দিয়া চাৰিব সভাক নাথাকিব তৈততে ক্ষণে অন্তৰিব চক্ষু মেলে হব লোকক নচাহিব যদি অকস্মাতে তাক হৱে দৰ্শন কেদে তাপ কৰি স্মৰিব নাৰায়ণ চাৰিব তহিতে তনু আপোনাৰ পান এহি খেচৰ ধৰ্ময়াত শাস্তেও প্ৰণাম অংকুশে ৰোহিত যেন মত গজৰাজ তুমিয়ে প্ৰমত্ৰ হেহি মতে সভা মাজ ই ৰাম কৰিলা আক্ষেপ নিজ ব্ৰহ্ম শংকৰ হাঞ্চেলা মহতে পাতে কৰো পাতে কক নহিকে তোমাক মোৰ শাস্তি কৱচিত কিন্তু আপোনাৰ মাত কৰো পায়চিত সেইটো পাপময় কলে বৰণ ধৰিব তুমি বিদ্যমানে প্ৰাণ সভাত এৰিব যিহেতু তোমাত হন্তে ভৈলো তপন এতেকে অযোগ্য ইটো প্ৰাণ ৰক্ষণ ই ৰাম যেন কয় অবিচাৰে চাণ্ডালৰ বৰ্ণ প্ৰমাদত থাকে কেহু কৰে
কৰিলে ভোজন নাহি তাৰ সুধে উদগাৰণ ব্যতিৰে ক ময়ো হে নয় যে কৰে প্ৰত্যেক কৰিলা হৰক যত পূৰ্বতে আক্ষেপ কৃষ্ণ তাহান উত্তৰ কহো কৰিয়া সংক্ষেপ শংকৰক প্ৰতিহতি বেদন ধৰয় যিহেতু আপুনি নিজানন্দ ব্ৰহ্মময় নিবিতে মাগত যেতো সদায় নিৰত যাহাৰ আনন্দ সদা কেৱলে ব্ৰহ্মত তাৰ কিবা কৰ্মে ধৰ্মে আছে অধিকাৰ কিবা হোচ আচাৰ সামান্য সদাচাৰ আপোনাক আপুনি চিন্তন্ত নিৰন্তৰ গাৱে ভেদ হিৰু ভাগে কৰিয়া বিস্তৰ নিজ ধৰ্মে থাকি কাকো নকৰা বিদেশ যাৰ যেন মত ধৰ্ম থাপন্ত নিশেষ যেন ভিন্ন মতি দেৱ মনুষ্য হবৰ কাকো কেৱে নচাৰয় কেৱলে মৎসৰ প্ৰবৃত্তি নিবৃত্তি বেদ মাৰ্গ দুই মত পুৰুষৰ অনুৰূপে প্ৰকাশে লোকত কদাপি নথাকে দুয়ো একে পুৰুষত কেহু প্ৰবৃত্তিত কেহু নিবৃত্তিতৰত কৃষ্ণ নাহি দুয়ো মত ব্ৰহ্মময় শংকৰত বেদৰ বিহিত কৰ্ম ফলাফল যত নহৌক তোমাৰ তেৱে আমাৰ পদবী প্ৰবেতে পথকে মাত্ৰ সদা থাকে যি হব পথত সেৱা কৰে প্ৰাণী জয় যাহাৰ বেদৰ বাদ হবে প্ৰকাশয় জাত যজ্ঞ হোম ধূৰ্মেক মহা অহংকাৰ যজ্ঞ অন্ন চয় যত জীৱৰ আহাৰ নুগুচুক তোমাৰ হি হব পথ চয় শৌকত আশ্ৰয় আমাক নলাগয় শুনা কহো আমাৰ পথৰ প্ৰৱৰ্তন যাক মহাপুৰুষে কৰয় সেৱন ঈশ্বৰ বিমুখ যেতো প্ৰাণেৰ হৃদয় ইহম পুৰুষ যিটো পথ নিচিনয় পৰমহংস সেৱ ইটো দিব্যৰ পথৰ দেৱতাৰ গজ্য প্ৰকাশ ক্ষয় মহন্তত হেন পন্থ এৰি পাখণ্ডৰ পন্থ শোক সৰ্বকালে কদাচিতো তোমাক নিৰূপ এহি বলে সতী দেৱে গুণন্ত মনত
নাহি কেশ কাৰ্য মোৰ এইটো শৰীৰত এৰিব শৰীৰ বোলে ধেৰ কৰি মনে বলে বেলা গিলা পুনঃ সভা বিদ্যমানে শুনা সমজায় মোৰ হৃদয়ৰ খেৰৌ আজি ধৰি জন্ম কৰো পৰিচেৰৌ শংকৰৰ অপকাৰী দক্ষ প্ৰজাপতি যিহেতু ইহাত আশী ভৈলো তপতি অধমত জন্মে মোৰ নাহি কেশ কাজ কৃষ্ণ পেটে হেন সম্বন্ধটো মোৰ লাগে লাজ মহন্ত লোকক যেতো কৰে অপকাৰ ই হব লোকৰ জন্মে হওক মোৰ অধিকাৰ মহন্তৰো মহন্ত ঈশ্বৰ তিলোচন তাক দেখ কৰি দক্ষ ভৈল অল্পজন ইটো দেহ মোৰ হেহি দক্ষতে জন্মিল কুজনৰ সুসংগত তাপনু গুচিল ৰাম ৰাম দৈঘৰ নন্দিনী মূলি মোক যে জ্ঞান মাতন্ত আনন্দে মোক প্ৰভুতে নয়ন তেতে ঘনে মোৰ মন সমলে বুঢ় তজ নাম শুনি ধাতু তাহাতে উৰয় দক্ষৰ দুহিতা বুলি মোক পৰিহাস কৰন্ত মিলয় আশী মোৰ মহাগ্ৰাস কৃষ্ণ মিলে মহাকাল বাক্য নাশয় মুখত যেন বজ্ৰপাত মোৰ উবে হৃদয়ত সম্বন্ধৰ দ্বাৰে তজয় অপৰাধ জয় মোৰ নাম লৱন্তে সকলে ব্যক্ত হয় ই জন্মত মুহুৰণ ভলে কেশ দুঘ তজ নাম শুনি মেল সংসাৰৰ দুঘ এতেকে এৰিব আজি ইটো শৰীৰক দক্ষৰ নন্দিনী হেন গুচাই নামক আৰু যেন প্ৰভু দাক্ষায়নী নুবুলন্ত মোক পৰিহাসত যো নামে নকৰন্ত ৰাম ৰাম নভলে তাহা নবন ৰূপ জন্মত যিহেতু অধম জন্ম ভৈল দুৰ্জনত চৈধ্যয় ভুৱন নাথ দেৱ পশুপতি তান যায় হৈবে মোৰ নুহি কাজু গুটি ই কাৰণে দক্ষৰ ঘৰত উপজিলো শংকৰৰ আশাময়ী এতেকে এৰিলো চাহিবো তাহান মুখ পুনুকে নমতে কৰিলো নিশ্চয়ন চাহিবো জনমতে ই ৰাম মেহি বলে মন ভৈলা শংকৰ যায়
বঘিলা সভাৰ মাজে উত্তৰ কছায়া যোগময় বাসন কহতি ধৰি লন্ত দিব্য জলে শান্ত কৰিয়া বঘিলন্ত পিধিলন্ত শুদ্ধ পিত উত্তম বসন কৃষ্ণ কৰিলা বাঙে আৰু বস্তে আৱৰণ দুয়ো চক্ষু দুয়ো মেলি যুগ পথে ভৈলা স্থিত নিয়মিল মন দেৱী হৈবাহিত প্ৰাণ আপান বায়ু দুই কুহম কৰি নাভি চক্ৰে থাপি লন্ত দৈঘৰ জীয়াৰী ঊৰ্ধে অধু গতি দুয়ো সন্তৰ নিৰোধিলা পাছে অল্প কৰি বায়ু দেৱী আক্ৰমিলা নাভি চক্ৰ হন্তে বায়ু উদ্ধ খেপিলা অল্প অল্প কৰি হতি তথাপিলা হৃদয়ৰ পৰা বক্ষস্থল খনিলন্ত কৃষ্ণ। তাৰো পৰা নিয়া কণ্ঠ দেখে থাপিলন্ত কণ্ঠ হন্তে দুই ভ্ৰৱ মধ্যে প্ৰৱেশাইলা এহি মতে নিয়া বায়ু তহিতে তম্ভাইলা দক্ষতাপে নিজ প্ৰাণ চাৰি বাক প্ৰতি যোগময় অগ্নি শৰীৰতে জ্বলিলন্তি পাছে হৃদয়ত ব্ৰহ্মচয় শংকৰক কৃষ্ণ জগতৰ গুৰু নিজ স্বামী মহেশক কৰিলা সাক্ষাৎ চিতি দেৱী মহামায়া থাকিলন্ত টান দুয়ো চৰণ চিন্তিয়া নেদেখিলা ব্ৰহ্ম বিনেহি বেলে আনক কৰিলা নিৰ্মল হতি আপোন দেহক সমাধিত হন্তে যুগ অগ্নি গজালিল জগত ঈশ্বৰী হতি প্ৰাণ কজাৰিল দক্ষৰ জগত ঘূৰ মিলিল প্ৰমাদ অদ্ভুত মানি হবে কৰিলা বিষাদ কৃষ্ণ দেৱ বিদ্যাধৰ হৃদ গন্ধৰ্ব কিন্নৰ বেৰি হাহাকাৰ হবে কৰিলা বিস্তৰ পৃথিৱীত উঠিল তমূল ঘোঁৰাৰ যেন হাত সাগৰত মিলিল কল্লোল অদ্ভুত দেখি হবে সমাজত বধ নাহি মাত মূলক আৰু হবে নিগমবধ পাছে দেৱ গণে আউৰে আউৰ কবুলয় হেন বিপৰীত আন কাহাত মিলয় জগত নায়ক হৰতান নিজ জায়া চাৰিলন্ত পান দক্ষ কোপে মহামায়া উপজে আমাৰ খেদ দেখে আচৰিত দক্ষৰ মনত কিছু নাহিকে ইংগিত দেখে উক দক্ষকে নকব হৃদয় প্ৰজাপতি হৈয়া মহা অন্যায় কৰয় দুখানিৰ বধ আতহাই খাতে লাগিল যিহেতু হতি কহত কাৰণ কৰিত জগতৰে পূজ আৰু শংকৰৰ ছায়া
বেখিলা যজ্ঞ দেৱীয়া পুনিয়া খিয়া একে নিজ দহিতাই হাতে জন্ম ভৈল ইহাং কোনা দৰি ইটো দুষ্ট নষ্ট গৈল তেনে মুলুকৰ মন কীৰ্তি কথা পিলা আপোনাৰ মহাপাপ আপুনি সঞ্চিলা নুহি মহাজন ইটো অধম ব্ৰাহ্মণ নাহিকে বিপৰয় আৰু একোৱে লক্ষণ দ্বিজ হুয়া ইটো ভৈল কুধৰ সাগৰ নুহিকে উত্তময়াতি অধম বৰ্বৰ ই ৰাম যিহেতু এৰিলা প্ৰাণ হতি প্ৰাণ সাক্ষাততে নকৰিলা বাধা চাহিয়াছিল আগতে পিতৃ হৈও দুহিতাৰ ভৈলা বধ ভাগে আৰম্ভিলা যজ্ঞ ইটো ইহাকে ঘেল লাগি একো কালে হেন নয়ো দেখি নয়ো শুনি ভৈল দক্ষ সাক্ষাতে সতী ৰজমজনী শংকৰ সহিতে ঘূৰ বৈৰ আচৰিত আপোনাৰ মাৰ ঘূৰ আপুনি সঞ্চিল ই ৰাম সতীৰ বিয়োগ দেখি সমজাৰ লোকে কৃষ্ণ দক্ষক নিন্দিল হবে ইয়াতি বৰ হুকে সেই সময়ত শংকৰৰ ভীত গণ দেখিল যজ্ঞৰ মাজে সতীৰ মৰণ মণি মন্ত্ৰ আদি কৰি কোধে জ্বলি গ'ল কৃষ্ণ মাৰু প্ৰজাপতিক বুলিলা হাজৰ ভৈল যজ্ঞ সমে দক্ষক নাখিবে মন কৰি উঠিল প্ৰথম গণস্ত হস্ত ধৰি ই ৰাম দেখিল ভেগ ভূত গণৰ ক্ৰোধক যজ্ঞ সমে শুনি কচা হয় দক্ষৰক উচাৰিলা বেদ মন্ত্ৰ হাতে খুব ধৰে দিলন্দ আহুতি জয় গীত পূৰ্ণ কৰি যিটো মন্ত্ৰ ছয় শুদ্ধ হাৰৰ অম্বয় যত যজ্ঞ বিঘিন কৰ্তাৰ দুহক আচৰয় সেই মন্ত্ৰ ছয় প্ৰহিদিলন্ত আহুতি তেতিক্ষণে অসংখ্যাত দেৱ উঠিলন্তি ই ৰাম মহাবলবন্ত বিভু নামত প্ৰঘাত অমিতৰ ভাগ পায়া যে সময় জাত পাছে সেই দেৱগণ প্ৰমথ কধাইল মহাবেগে শংকৰৰ দলত সোমাইল ই ৰাম শংকৰৰ দলত প্ৰৱেশী দেৱগণ পৰম আতুপে ঘূৰ কৰিলা ক্ৰন্দন আধা পুৰা হোম কাষ্টয় অগ্নি সমে ধৰি ভঙাইলে প্ৰথম যজ্ঞ গণ কুনি বাৰী পলাই লহৰৰ যত অনুচৰ জয় সহিবাক নপাৰিবা দেৱতা দুৰ্জয় ব্ৰহ্ম তেজময় হবে দেৱৰ সন্ধান এতেকে প্ৰমথ পলাইলা নানা ধান শুনা সবাহৰ ভাগৱত পদ ছয় ইহ পৰলোকে সুখ লোকৰ সাধয় হেন জানি কৰা এহি কথা
আপদ সাধা আত্ম প্ৰয়োজন হে ৰাম দেখেও বিষয়ত কি মত অৱস্থা নগজে মনৰ ৰাতি দিনে ঘূৰ ব্যথা যত দেখা ভাজা পুত্ৰ সুহৃদ বান্ধৱ নাহি কত সুখ মিলাৱয় পৰাভৱ ক্ষণে ক্ষণে মিলে তাপসী দয়ৰ খেদ কণ্ডলত বাক্যবানে কৰে মৰ্ম ছেদ লোৱা সতী সুন্দৰিত ইহাৰ সঞ্জাত চাৰিলন্ত প্ৰাণ প্ৰীতি দক্ষৰ সাক্ষাৎ হে ৰাম সামান্য প্ৰাণীৰ কোন লেখা হেন জানি বিষয়ৰ এৰিও অপেক্ষা দেখাই লালো কত সতী বিষয় চেষ্টা তুচ্ছ হেন জানি লোকে হেন জানি বিষয়ত এৰিও মনত একান্ত শৰণ লোৱা প্ৰভু মাধৱত কৰিও সদা দান সচবন কীৰ্তন নিজাশ্ৰম ধৰ্ম যত কৰি সমৰ্পণ হে ৰাম জয় নম হৰে হৰ ত্ৰিগুণ অতীত যেত অন্ত জামে ৰূপে প্ৰাণিত নম নিজানন্দ ব্ৰহ্ম ময় সনাতন বিষয় বিঘত মুক কৰি বিষয়ৰ ভাৰে ভয়লো পৰম হতাশ পৰলোক গুণিয়াৱে মিলে মহাত্ৰাস লয়নো হৰিহৰ পদে এতেকে হৰণ দুয়ো এক ৰূপ নিজা নন্দ ব্ৰহ্ম ঘন আপাতেকে ভিন্ন নাহি বিচাৰে অন্তৰ গাৱে মেদহিৰু ৰত্ন জাকনি হেন জানি হবে লোক কৰিও জয় ৰাম কৃষ্ণ বুলি তৰা বিষয় ভয় কৃষ্ণ হৰি ৰাম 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 কৃষ্ণ